এইয়া যাবলৈ পুৰা ৰেডি ক'ৰবাত যাম বুলি ক'লে একদম কি ল'ম কি নল'ম নেপেলাবি দেই ভালকৈ ধৰ এইফালেও ষ্টাইল কৰাৰ সীমা নাইকিয়া হৈ যায় আৰু এইটো এইটো বেগ লৈছোঁ আমি ভংভঙাই যাম ন বাবা হৈ ৰেডি হ'লি এবাৰ ৰেডি আ যাওঁ আমি তিনি এনেকৈ নিজৰ বাইকেৰে মুছলপুৰ আহি থাকিলোঁ নিজৰ বাইকৰ সমান কেতিয়াও হ'ব নোৱাৰে এয়া হৈছে চিমলাগুৰিৰ পৰা গুৱাহাটীলৈ যোৱা বাছৰ লাইন আৰু চিমলাগুৰিত ট্ৰেফিক পইণ্ট আহি পালোঁহি চিমলাগুৰি ট্ৰেফিক পইণ্ট এয়া গাড়ী পুৰা জাম লাগি আছে এয়া হ'ল হাউলি আমি হাউলিৰ এইটো হৈছে বাইপাছ ৰাস্তা এইখন হাউলিৰ অভাৰব্ৰিজ হাউলিৰ অভাৰব্ৰিজৰ ঠিক এই ঠাইখিনিতে হয় প্ৰত্যেক বছৰে হাউলিৰ ৰাস আৰু আমি এইবছৰো ৰাস চাব আহিছিলোঁ কিন্তু ইমান ডাঙৰকৈ পতা হোৱা নাছিল ইয়াত ৰাসৰ ভিডিঅ'টোৰ লিংক দিয়া হ'ব আপোনালোকে যদি ইয়াতে ৰাস হোৱাটো চাব বিচাৰে সেই মন্দিৰটো চাব বিচাৰে তেনেহ'লে লিংকত ক্লিক কৰি চাব পাৰিব এয়া হ'ল ভৱানীপুৰ টোল প্লাজাৰ ওচৰৰ এখন হোটেল আমি বৰ্তমান টোল প্লাজা পাম পাম হৈছোঁগৈ টোল প্লাজাটো য'ত নেকি কৰ সংগ্ৰহ কৰা হয় এইখিনি হৈছে পাঠশালা পাঠশালা ট্ৰেফিক পইণ্ট বৰ জাম হয় ইয়াতো কৰি আছিলোঁ ফাইনেলি আমি আহিয়ে ধেমাজিৰ আলহী আহি আছে ধেমাজিৰ আলহী আহি আছে
আমি তাহার লগ ধরিবলৈ আহিছো মসলপুর, আহি পাই গল, আহি পাই গল, ইমানে মানে পোৱালি জমা হৈ আছে নকবি আৰু। এয়া আমাৰ ভাগিনীজনী, আমাৰ ভাগিনীজনী, এয়া আমাৰ হিরো। এইয়া মসলপুর আহি একদম খাব পাম বলি একদম কিছু কিবা ভাগিনক লৈ আছে খাব পাম বলি। ইয়া বয়েকে আৰু একদম বনায়ে আছে, মাছ ফ্রাই করে আছে, মাছৰ মাথা। এইয়া আৰু আছে ইফালে, খুৱাইহে কথা আৰু। 5 কেজিমান আনিছে আৰু ক'ৰবাত সোমাই থৈছে বোলে ফ্রাই করে। চলটো ইয়াতে আছে, এই আচলটো ইয়াতে আছে, এইটো আচলটো জ্বলাই জ্বলাই খাম। চাই থাকক, এতিয়া আমি গাহৰি জ্বলাই জ্বলাই খাম। অ ইফালে ইহঁতে কি কৰি আছে দেখিছেনা, গাহৰি জ্বলাই আছো মই। অ পঢ়িছে দে, পঢ় পঢ়, ভাল ল'ৰা হবি দে, ভাল মানুহ হবি, চাকৰি কৰিবি দে। এইটো লোহা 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 মাংস, এইটো হৈছে গাহৰি মাংস, জ্বলাই আছো আমি খাবলৈ আজি। ডিচেম্বৰ মানিম আমি, এইডাল হৈছে গাহৰি মাংস। মোৰ পৰা আহিছো, মজা লাগিছে খাই। এইবিলাক খাওঁ খাওঁ কৰি আছে, মই সানিলো চব কেঁচুৱালৈ একদম ফোনত বিজি খাওঁ খাওঁ। এইয়া বেচেৰা অৱস্থা নাইকিয়া হৈ গৈছে, ধৰিব পৰা নাই, ক'ত বা বিজি হৈ আছে। এইবিলাক খাৰ আনিছে ধেমাজিৰ পৰা, খাৰ খাৰ। ডিচেম্বৰ খাইছিলো, আমাৰ ৰান্ধনি বাইদেউ কি হোৱাই নাই নেকি, মোৰ পেট একেবাৰে অৱস্থাই নাই, কৈ ইমান দূৰৰ পৰা আহিছো, অৱস্থা নাই আৰু। কি হ'ব নাচি দে অলপ তহঁতি দুটাই, কি বনাইছা তোমালোকে, কি তোমালোকে কি চব্জি বনাইছা, কবি আলু মাছ কিবা মাছে দেখা নাই, মাথাহে দেখি আছো দেখোন, এইবিলাক মাছ ভাল এক পিচ দেখাই দিয়াচোন, ভিতৰত আছে ভিতৰত। মাংস কি লগত বনাইছা, কিবা বিলাহীয়ে জিলিকি আছে, বিলাহীয়ে ধনিয়া চনিয়া, এইয়া লোকেল মুৰ্গী ধনিয়া দিছিলে, লোকেল মুৰ্গী ৰান্ধনি বাইদেউ এনেকা কিবা দিয়ে, অলপমান জলকীয়া চলকীয়া লগাই দিবি, জলকীয়া দিয়াই গৈছে অলৰেডি চব, ভালে লাগিছে বাৰু দেখিবলৈ, খাই চাব নাই আছে, খোৱা লাগিব টেষ্ট। কালাৰ মজা আহিছে কিন্তু দেই, খায়ো ভাল লাগিব, খাই ভাল লাগিবনে, লাগিব লাগিব নিশ্চয়। অকল বটলে ধৰি থকা হৈছে ইয়াত আহি, কিবা অ গিলাচে ধৰি থকা হৈছে, কি হ'ব, লাল চাহ, লাল চাহটো ঠাণ্ডা যে, এইফালে মোবাইল বেটা।
আমার একদম পোয়ালিয়ে সোয়ালিয়ে গোটেই রুম খসি খসি দুখন বিছনা বরবাদ, মানে কি কম, চারিটা পোয়ালি দুখন বিছনা শেষ, ঘুগুলি ঘুগুলি মানে অবস্থা নাই, দিনটো খেলিছে দিনটো ঘুগুলিছে, আর অবশেষত মোবাইলত ব্যস্ত, বাপ রে চাওনি কি চাবা ইহতর মোবাইলের প্রতি, বাবা নাচি দিয়া গৌরব অলপ, টাইম কিমান হয়েছে, 7:24 জীবন আজি আছে কালি নাই, পাতাচার কুচিত ভিনি পুরো খেল চলি আছে, হ্যাঁ বৌ লতার দিকে লই যা, ইয়ার পা পাতাচার কুচি পা লতার দিকে লই যা, আলোহী খাওয়াতে মালিকে বেশি খালে মাল কিনি।